সন্মুখত উদং হৈ ৰোৱা এখন পথাৰ। কাতি বিহু বুলি এগচি চাকি দিবলৈ নাই, এডৰা পথাৰতো ধানৰ এটা গোজ। বছৰেকৰ বিহুতিলৈ সেয়ে ৰাইজৰ মনত নাই কোনো ধৰণৰ উৎসাহ। ধেমাজিৰ বহু গাঁৱত নজ্বলে এইবাৰ কাতি বিহুৰ বন্তি। বানে ধোৱা পথাৰখন আগত লৈ কেৱল হুমুনিয়াহ কাঢ়িছে গঞা কৃষক ৰাইজে। ধেমাজিৰ চিচিবৰ গাঁও ৰাজহ চক্ৰৰ অন্তৰ্গত নীলখ পঞ্চায়তৰ লুগুটি, খৰাগড় আদি গাঁৱৰ লোকসকলে এইবাৰেই নহয় বিগত কেইবাবছৰ ধৰিও কাতি বিহু উদযাপন নকৰাকৈ পাৰ কৰিছে। কাৰণ কৃষিজীৱী এইসকল গঞাৰ অৰুণাচলৰ পৰা অহা খৰস্বতা নৈ কামিয়াৰ প্ৰবল সোঁতে নীলখ পঞ্চায়তৰ লগতে দাঁতি কাষৰীয়া কেইবাখনো গাঁৱত প্ৰতি বছৰেই চলাই আহিছে তাণ্ডৱ লীলা। তেজক পানী কৰি হাড়ক মাটি কৰি কৰা কৃষকৰ খেতি অৰুণাচলৰ পানীয়ে ডুবাই নষ্ট কৰাত এতিয়া এইসমূহ গাঁৱৰ ৰাইজে নিজৰ গাঁৱত খেতি কৰিবলৈ বাদ দিয়াৰ দৰে হৈছে অৱস্থা। আজি তিনি বছৰ হ'ল খেতি নাই। আগতে কিমান ধান ৰুইছিলে? আগতে আগতে মাটি যিমানখিনি আছে সেইখিনিকে ৰুইছিলোঁ। সেনেকুৱাই ৰুইছিলোঁ, এতিয়া এডোবাও নাই। আমাৰ ধান বুলিবলৈ এতিয়া খুব এবিঘাও নাই, আধা বিঘামান কৰি থৈছোঁ। মানে প্ৰায় তিনি চাৰি বছৰ হৈছে আমি খেতি কৰিব পৰা নাই। আমাৰ কামিয়ানৈয়ে যি তাণ্ডৱ চলাইছে, আমাৰ ইতিমধ্যে আপোনালোকে দেখিছেই যে গোটেই ঘৰ দুৱাৰ ভাঙি লৈ গৈছে নদীয়ে, তাৰপিছত পথাৰবিলাকত বালি পেলাইছে, আৰু পানী বানপানী বহুত হয়। লক্ষ্মীক আদৰাৰ উদ্দেশ্যেই চহা কৃষক ৰাইজে কাতি বিহু উদযাপন কৰি আহিছে। কিন্তু পথাৰৰ পৰা আদৰি নিবলৈ লুগুটি গাঁৱৰ কৃষকৰ নাই, পথাৰতেই লক্ষ্মী। এক অন্ধকাৰ ভৱিষ্যতৰ আশংকাত এতিয়া প্ৰতিটো মুহূৰ্ত কটাবলগীয়া হৈছে এইসকল কৃষকে। দুৰ্ভগীয়া কৃষক ৰাইজে চৰকাৰক এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।